Oh my God.
যুগমীয়াখিনি অকণমান আমি হাতী মাৰি উৰুকাত বৰুৱাৰ নিচিনা কৰিলোঁ, ভুল ত্ৰুটিখিনি মাৰ্জনা কৰিব। আমাৰ শিল্পীসকল তন্ময়, অৰূপ, ত্ৰিদীপ, কৌশিক, মাছুম, পাকিজ, মুকুন্দ, বনানী, জীমণি, শ্ৰাৱণা, মূৰ্চনা, সাগৰিকা, গীতু আৰু স্বৰ্ণিকা, ভুল ত্ৰুটিখিনি মাৰ্জনা বিচাৰি আমি অনুষ্ঠান সামৰিছোঁ। লগে লগে আপোনালোকলৈ আগবঢ়াই দিছোঁ সংগীত মহাবিদ্যালয় ইউথ ক্লাবৰ এজন কণ কণ ছাত্ৰ ছাত্ৰীৰ কৃষ্ণ নৃত্য বাদ্যযন্ত্ৰত আমাক গীতটো।